নিৰ্বাচনৰ বতৰ গতিকে বিভিন্ন নিৰ্বাচনী কাম লৈ মাজুলীলৈ আজি মই আহিছো আৰু আজি আৰু কাইলৈ ৰাতিপুৱা মই মাজুলীতে থাকিম গতিকে আজি কেবাখন সভা মাজুলীত আছে আৰু এই সভাখন কৰি ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰিম যাতে সকলোৱে মোদী ডাঙৰীয়াৰ হাত শক্তিশালী কৰে আৰু মোদী ডাঙৰীয়াক আমি যাতে তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী কৰিব পাৰো তাৰ কাৰণে আমি সকলোৱে কাম কৰিব লাগে আৰু সেই কাৰণে আমি ৰাইজক আহ্বান জনাবলৈ এলাই আহিছো সক মই আগতে কৈছো যে ইয়াতে আমি যেটো পৰিবেশ আমি দেখিছো বিগত দিনসমূহত সকলো ফালে কেৱল মোদীময় পৰিবেশ আৰু মোদী ডাঙৰীয়াৰ প্ৰতি সকলো মানুহৰ এটা যথেষ্ট বিশ্বাস আস্থা আছে আৰু যোৱা 10টা বছৰত মাজুলীয়ে যি ধৰণৰ উন্নয়নৰ মুখ দেখিছে স্বাধীনতাৰ আগৰ 65 বছৰ কেতিয়াও দেখা নাছিল যোৱা 10টা বছৰে সেই ধৰণৰ উন্নয়ন দেখাৰ পিছত মাজুলীবাসীয়ে নিশ্চয়কৈ বিচাৰে যে মোদী ডাঙৰীয়াৰ নেতৃত্বত কেন্দ্ৰত এখন বিজেপি চৰকাৰ হওক আৰু ৰাজ্যৰ বিজেপি চৰকাৰ দুইখনৰ কৃপা দৃষ্টিৰে আমি মাজুলীখনক আৰু আগবঢ়াই লৈ যাওঁ আৰু সেই পৰিবেশটো মাজুলীবাসীয়ে বিচাৰে আৰু মই ভাবো সেই কাৰণে মাজুলীবাসীয়ে এইবাৰ হিয়া উজাৰি মোদী ডাঙৰীয়াক ভোট দিব আৰু ইয়াত 1,40,000 ভোটৰ ভিতৰত যিখিনি পোল হ'ব তাৰ 95-100% পালেও আচৰিত হ'বলগীয়া নাই তেনেকুৱা এটা পৰিবেশ আজি আমি ইয়াত দেখি সব ফ্যাক্টৰ বুলিবলৈ কথা কৈ নাই কাৰণ ফ্যাক্টৰ হ'বলগীয়ানো কি কথা আছে ফ্যাক্টৰ হ'বলগীয়াটো একো কথাই নাই কাৰণ আমি দেখিছোৱে যে আমাৰ যিগৰাকী পাৰ্টি তেখেত হ'ল মোদী ডাঙৰীয়াৰ নেতৃত্বত বা মোদী আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কৰ্মযোগ্যৰ এজন দুৰ্দান্ত কৰ্মী গতিকে মোদী আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ অসমত বা মাজুলীত বা গোটেই ভাৰতবৰ্ষতে যি ধৰণৰ উন্নয়নৰ মহাযজ্ঞ চলিছে এই মহাযজ্ঞৰ এজন অত্যন্ত সাহসী দুৰ্দান্ত কৰ্মী হ'ল আমাৰ পাৰ্টি তপন গগৈ ডাঙৰীয়া গতিকে তেনেকুৱা এজন পাৰ্টিক মোদী ডাঙৰীয়া শক্তিশালী কৰিবলৈ প্ৰত্যেকেই ভোট দিব বুলি আশা ৰাখিছোঁ আৰু বাকী যিসকল বিৰোধীৰ পাৰ্টি সেইবিলাক হ'ল বিৰোধীৰ পাৰ্টিগৰাকী হ'ল এংলো আছামিজ ফেচবুকৰ এজন নায়ক ভালকৈ অসমীয়া ক'ব নোৱাৰা এজন এংলো আছামিজ মানুহৰ দৰে তেওঁ ফেচবুকৰ নায়ক গতিকে তেনেকুৱা মানুহক ভোট দিব নে মোদী ডাঙৰীয়াক ভোট দিব গতিকে মোদী ডাঙৰীয়াক ভোট দিবৰ কাৰণে মানুহ উৎসাহেৰে ৰখি আছে আৰু মই ভাবোঁ যে মোদী ডাঙৰীয়াৰ কৰ্মযোগ্যৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কৰ্মযোগ্যৰ এজন দুৰ্দান্ত কৰ্মী তপন গগৈ ডাঙৰীয়াক সকলোৱে বিপুল ভোটত বিজয়ী কৰিব এটা মই মাজুলীলৈকে যেতিয়া আহোঁ তেতিয়া এনেকুৱা মানুহে হয় মৰম ইমানেই কৰে আজি মোৰে বহুতকেইটা কাৰ্যসূচী আছে মই যেতিয়া আহোঁ এনেকৈ মানুহে আদৰিলে মাজুলীবাসী আতিথ্যপৰায়ণ ব্যক্তি সকলোকে মৰম কৰে সুন্দৰভাৱে আতিথ্য দিয়ে মইতো মাজুলীলৈকে যেতিয়াই আহিছোঁ আজিলৈকে মাজুলীলৈকে যেতিয়াই আহিছোঁ ইমানেই মৰম পাইছোঁ ইমানেই আশীৰ্বাদ পাইছোঁ গতিকে মাজুলীত সকলো মানুহক আতিথ্য দিয়ে আশীৰ্বাদ দিয়ে কিন্তু কাম চাইতো ভোটটো মোদী ডাঙৰীয়াকে দিব নহয় গতিকে মোদী ডাঙৰীয়াক ভোট দিবৰ কাৰণে মাজুলীবাসী তৈয়াৰ হৈ আছে এতিয়া মই মাজুলীলৈকে যেতিয়া আহোঁ তেতিয়া এনেকুৱা মানুহে হয় মৰম ইমানেই কৰে আজি মোৰে বহুতকেইটা কাৰ্যসূচী আছে মই যেতিয়া আহোঁ এনেকৈ মানুহে আদৰিলে মাজুলীবাসী আতিথ্যপৰায়ণ ব্যক্তি সকলোকে মৰম কৰে সুন্দৰভাৱে আতিথ্য দিয়ে মইতো মাজুলীলৈকে যেতিয়াই আহিছোঁ আজিলৈকে মাজুলীলৈকে যেতিয়াই আহিছোঁ ইমানেই মৰম পাইছোঁ ইমানেই আশীৰ্বাদ পাইছোঁ গতিকে মাজুলীত সকলো মানুহক আতিথ্য দিয়ে আশীৰ্বাদ দিয়ে কিন্তু কাম চাইতো ভোটটো মোদী ডাঙৰীয়াকে দিব নহয় গতিকে মোদী ডাঙৰীয়াক ভোট দিবৰ কাৰণে মাজুলীবাসী তৈয়াৰ হৈ আছে।